হ্যালো, এতো এলো, গলে গাখীর দিছা, মোক চাহ দিছা, মোকো গাখীর দি। এ গাখীর অলপে আছিল, খাক দে তাই, তই চাহ খাই নিখা। অ সৰু জীয়াৰীক বেছি কৰি মৰম কৰ, মোক কোনো মৰম কৰিব নালাগে দে। যত যিমান ভাল বস্তু আছে সৰু জীয়াৰীক খোৱা, মোক খোৱাব নালাগে দে। নাখাওঁ মই চানি। তই সৰু থাকোঁতে তোক ভাল ভাল বস্তু খুৱাইছিলো দে, আজি অলপমান গাখীৰ থকাৰ কাৰণে তাইক দিছো। ভালক ভালে চাহ খান্দি খা, এতিয়া হাল্লা কৰিব নালাগে। নাখাওঁ বুলি কৈছো না, নাখাওঁ মই চাহ, তয়ে খাই থা। মই কৈছিলো না মগে বেছি মৰম কৰে বুলি। ডাঙৰ তই ৰিক্সত তাইক থৈ গৈছিলো, তই তাইক কিয় মাৰিছা?
জিহল হল আজি বড় কাজা বেসা নকৰবি ইতাৰ বড় মিলি যদি থাকিবি দে ও মাই মোৰ ফুল হৈছে দে আজি বড় মই নুকা নকৰু এ তন্দৰ কাৰণে খোৱা বস্তু আনছো ও ঘৰৰ ভিতৰত খাবি যা কাজা নকৰবি কিন্তু আজিৰ বাই